हेलो फ्रेंड्स, वेलकम बैक टू मरियम चैनल। आई विश आपनलोग सकुले भाले आसे, मयो भाले आसु। आज आपनलोगले लय आहिसु भुट जलकिया आरो नहरुरे बनुवा एकेबारे सहज पद्धतिर आसार। बोलक एतिया आमी आसार बनाबोले आरम्भ करू। तार आगते मोर चैनलखनले जदि आपुनी नतुन आहिसे देन प्लीज सब्सक्राइब करि दिबो। প্রথমতে মই আচারটো বনাবলৈ ইয়াত কেইটামান ভুট জলকীয়া আৰু 20টামান নহৰু গুটি লৈ লৈছোঁ। আপোনালোক সকলোৱে জানে নহৰু গুটি প্ৰেছাৰৰ কাৰণে বহুত ভাল। এতিয়া নহৰুৰ গুটিখিনি থেতেলিয়াই লৈছোঁ আৰু ভুট জলকীয়াখিনিও সৰু সৰুকৈ কাটি লৈছোঁ আৰু লগতে লৈ লৈছোঁ 1 কাপ পৰিমাণে সৰিয়হৰ তেল আৰু 1 চামুচমান তেতেলি। তেতেলিও প্রেসারৰ কাৰণে খাবলৈ বহুত ভাল। এতিয়া তেলখিনি এটা পাত্ৰত লৈ গেছটো হাই ফ্লেমত দি ভালদৰে গৰম কৰি ৰলো। ভালদৰে গৰম হোৱাৰ পিছত গেছটো লো ফ্লেমত দি থেতেলিয়াই লোৱা নহৰুখিনি ঢালি দিলো। নহৰুখিনি যেতিয়ালৈকে ৰঙা হৈ নাযাব তেতিয়ালৈকে ভাজি থাকিব লাগিব। নহৰু আৰু তেলখিনি ভালদৰে এটা বাটিত ঢালি জলকীয়া আৰু তেতেলিখিনিও দি ভালদৰে মিহলাই ল'লোঁ। আচাৰ ঠাণ্ডা হৈ গ'ল। এতিয়া ইয়াত সোৱাদ অনুযায়ী নিমখ দি ভালদৰে মিহলাই ল'লোঁ। মিহলোৱা হৈ গ'ল। এতিয়া আচাৰখিনি এটা কাঁচৰ টেমাত ভালদৰে পাতি দিব, কারণ নহরু আর তেতেলি প্রেসারের কারণে বহুত উপকারী। যদি আপনার ভিডিওটি চাই ভাল পাইছে দেন প্লিজ লাইক শেয়ার এন্ড কমেন্ট করব আর প্লিজ সাবস্ক্রাইব করবলে নাপাহরিব। আজিলে ইমানেই, থ্যাংক ইউ, বাই বাই।